जिया वो क्यों भला। वेलकम टू माय सेकंड चैनल कमल ब्लॉग एल्बम में स्वागत हम जो नेक्स्ट तो कौन बंधु को मोर हाथ तो आसे की वस्तु है मैं अपना लोग इतना नहीं देखा अनबॉक्सिंग पूरा पसु अपना लोग देखा। अच्छा हमको सिखा रही किसी दिन न करोगे पुलिस हम लोग अनबॉक्सिंग को ये वेल गाइस ये हर करू मरु के नतुन बस्तु अहा लगे लगे मन तो रखिबो नरलो आरो भिडियो बनाबो ना जानो आरो कथा कबले ना जानो किबा किबि की कुकिसे की कुसे निजे ना जानो आरो ने की क बन्धु कर खाली मु तो बन्धु कर हे से मोर नाम आइसे रिया तो मोर नाम कमल इंती खेंग्राबारी एलपी स्कूल एरिया एखनि म एड्रेस तो दिसिले इतना अनबॉक्सिंग करो दिया अनबॉक्सिंग करो ने की कर बंदो को वाओ इनका पिकिंग दिस इज असल ini kali lu tak kena ya dokana ya tapi ya sih ini apa kali tu lagi bu ini kan ini kali tu lagi bu aku main dokana ya lu wow kapan tu kan satu ibu tu itu ini sih cordless mic ये क्या बाबू भैया পলম নকৰাকে খুলি চাম নি কি কয় বন্ধু কয় এই ভিতৰত কি আছে ঔ ৱাও বন্ধু কি ধুনীয়াকে ফিটিং দিছে এইটো বঢ়িয়া এই কি বস্তু পৰিলে এইটো পৰিছে এইটো হৈছে কৰ্ডলেছ মাই মোৰ কৰ্ডলেছ মাই নাছিলে নহয় সেইকাৰণে কৰ্ডলেছ মাই অৰ্ডাৰ দিছিলে এইটো ইয়াতে কেনেকৈ লাগিব এনেকৈ লগাব লাগিব আৰু এটা বস্তু আছে মই আপোনালোকক দেখুৱাম এইটো হৈছে মেইন বস্তু এইটো ইয়াতে মোবাইলত লগাব লাগিব যাতে মোবাইল চাৰ্জ কৰা থাকে তাতে খুলি লগ ক'ব লাগিব আৰু লগত কি দিছে বা কি দিছে খুলি চাম দিয়ক এইটো হৈছে চাৰ্জাৰ চাৰ্জাৰ মানে ডাটা কেবল কি ধুনীয়া বক্স পেকিং কৰি দি পঠাইছে চাৰ্জাৰ কোম্পানীৰ নাম হৈছে দেখিটো আপেল কোম্পানী আচ্ছা হমকো সিখা রহি আপেল কোম্পানীয়ে বনাইছিল এইটো এইটো হৈছে ৱায়াৰলেছ মাইক্ৰফোন ৱায়াৰলেছ মাইক্ৰফোন ভালকৈ দেখুৱাই দিম এয়া ৱায়াৰলেছ মাইক্ৰফোন এইটো হৈছে কোনদিনা বনাইছে কেতিয়া বনাইছে সেইছে বনোৱা মাইক্ৰফোনৰ
क्या देखना पड़ रहा है? अच्छा है मैं अंधा हूँ। সহায় কৰক যে মোৰ কথা কোৱা অলপমান এক্সপাৰ্ট হ'ব কাৰণে আপোনালোকে চাই লওক আহে নে নাহে, এবাৰ কানেক্ট কৰি চাম। এইটো হৈছে ৱায়াৰলেছ এণ্ড্ৰইড অট্টো, এইটো মই অ'পন কৰি দিছোঁ। তাৰপাছত ইয়াত কি কৰিব লগা নাই আৰু, এণ্ড্ৰইড অট্টো লকেট স্মার্ট ম্যাজিক অটোমেটিক ডিভাইস। জিএসবি ঠিকই আছে বাৰু, এইটো बहुत अच्छी तरीके से कपड़े धोता हूँ, इसको बिल्कुल नहीं आता, मैं इसको बिल्कुल सिखा दूंगा। मैं कोई बोतल से निकला हुआ भूत हूँ कि एक के बाद एक काम देते जा रहे हो? মাইক্রোফোন মানে মাইক আর এই কলেজ মাইক অন করে চাও। অন করলে লাজুলি লাজুলি আছে, লাজুলি অন করল এনেক লগাইছিল মত আর এই মোবাইল ইয়াত লগাব লাগবে। अच्छा हमको सिखा रही है। तो वेल गाइस, ऐसे अद्भुत धरण वीडियो किबा किबी कलो किबा किबी बुकिलो बहुत बुकिलो बहुत कलो किंतु कोने बुझि पाए कोने बुझि ना पाए हे आपना लोगे सकलोय बासी होला कथा खारबो कबो বন্ধু বন্ধু অকল মোৰ সকলো অহম শুদ্ধ অসমীয়া মই ক'বলৈ নাজানো, কিন্তু ময়ো অসমীয়া, মই কাৰ্বি ল'ৰা হয়, শিকিছোঁ আৰু কি ক'ম আৰু, ইয়াৰকে কিমান শিকিম কিমান কম ক'বলৈ নাজানো, ক'বলৈ ক'লে বহুতখিনি ক'ব পৰা হৈছোঁ বুলিয়ে ক'ব লাগিব। এতিয়া যেতিয়া মই গুৱাহাটী আহিছোঁ, ভাত খাইছেনে, অঁ খালেনে, নাই তো বন্ধুসকল, মই আপোনালোকক দেখুৱাই আছোঁ এইটো এক্সট্রা আইফোনের
লগতে কানেক্ট হব এটো কোটে মোর মোবাইলৰ লগত নহয় আৰু প্লাস ফোন ইয়াতে চার্জ কৰি লব পাৰে ইয়াত ফোন দি দিছে ইয়াতে এনেকা লগাই লব এনে লগোৱা সিস্টেম আছে এটো মাই হয় কৰো মাই দেখা হৰু কিন্তু পাৱাৰ বেছি আপেল না আপেল সেইকাৰণে আপেল বস্তু খোৱা যেনেকৈ আপেল মোবাইলে হওক যিকোনো বস্তু হওক সেই হৈছে আপেলৰ মাইক্ৰ'ফোন কৰ্ডলেছ মাই মাই হয় এইটো মাই কৰ্ডলেছ মাই লগত চাৰ্জাৰ দিছে সৰুকৈ চাৰ্জাৰ মানে ডাটা কেবল আৰু এইটো কি ধুনীয়া বক্স পেকিং কৰি দিছে ক'লা এনে ক'লাকৈ সৰু হয় বেছি ডাঙৰ নহয় বাৰু গতিকে এইফালে চাব পাৰিব আপোনালোকে কেনেকুৱা কেনেকুৱা কানেক্ট কৰিব লাগে মই আপোনালোকক ইয়াত দি দিছোঁ আখৰ কিন্তু তামাম বুজি পাব দেই ইয়াতে এইখিনি ইংলিছ আখৰখিনি এইখিনি বুজি পাব বাকীখিনি আপোনালোকে গুগলত চাৰ্চ কৰি যাব লাগিব এইটো কাৰ্ডখন দি পঠাইছে উই ৱেল বি গ্ৰেটফুল গ্ৰেটফুল ফুললি ফৰ ইয়াৰ গণপতি বাপা হে মংগল মূৰ্তি বিনায়ক ৰিভিউ কাৰণে এইটো পাঁচটা ষ্টাৰ মই দিব লাগিব ইহঁতক আৰু আনফালে কি আছে বেক চাইডত লিখা আছে মিশো মিশো কোম্পানী বজাৰ ফ্লিপকাৰ্ট এমাজন এয়া কৰ্ডলেছ মাইক লৈ ল'লোঁ এতিয়া মই ইয়াত এনেকৈ লগাই ল'লোঁ অডিঅ'টো আপোনালোকে মোৰ মোবাইলত এম্বিয়েঞ্চ ভইচটো ইমান ঠিক নহয় এতিয়া কৰ্ডলেছ মাইক লৈ আনিছোঁ কৰ্ডলেছ মাইকত অডিঅ'টো আপোনালোকে চাবচোন ভাল আহেনে বেয়া আহেনে কি আহে এবাৰ আপোনালোকে চাব তাৰপিছত মোক কমেণ্টছ বক্সত জনাব গতিকে চেক কৰিলোঁ সেই হৈছে কৰ্ডলেছ মাইক মোৰ নতুন কৰ্ডলেছ মাইক আইফোন আইফোন কোম্পানী আইফোন কোম্পানী তো আইফোনৰ ফালৰ পৰা মই ল'লোঁ আৰু এইটো কৰ্ডলেছ মাইকটো ক'লা বঢ়িয়া লাগে কিন্তু সৰু চতু মতু হয় কিন্তু মোৰ হিচাপত ভালেই আহিব লাগে চাওক আপোনালোকে জনাওক কমেণ্ট বক্সত ঠিকে আহিছে নে নাই চাবচোন আপোনালোকে হেল্ল' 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 চেক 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 মাইক্ৰ'ফোন চেক হেল্ল' হেল্ল'